এখন বিলু পায় নাও পায় সব পায় ধুনিয়া পকি ঘর লাগে কেঁচা ঘর লাগে সব পায় তাতে ধুনিয়া গিরেটি শুটিং চলি আছে নবাউন্ডা আমার আর বিলে বিলে আছে আমি জীবনে বহুত বিল এই হাতেরে আমি লীলা খেলা কইছো লাইট অফ বিল মোবাইল অফ বিল এই বিলর সৌন্দর্য সেই বিল পাটনে পাই ভয় লাগা এই বিল কিন্তু ধুনিয়া শুটিং অর সিন হিসেবে এই ফটো এখন ধুনিয়া কে থাকিব ও এটা উখান লব দেই কিছু সময় উখান লওয়া কে থাকো 1 2 3 উখাবো ভিডিওর মারি লোক নাপায় আজিকালি মানুহ খুব ব্যস্ত মানুহ মই অকণমান বেছি আপাতি অকণমান ডাঙৰ হৈ গলো ন সকলো পৰিছে নেকি অকে ন মেইনটেইন হৈ আছে ন বিয়াৰ পিছত বহুত মেইনটেইন কৰিবলগীয়া হয় অকল পেটেই নহয় এইফালে আছে আমাৰ অ বা বেলেগ মৰম আদান প্ৰদান হঠাতে মোৰ কেমেৰাত বন্দী বা বেলেগ দৃশ্য এফালে কমলা খুৱাই দিছে চিপছ আৰু কমলা একেলগে আমাৰ চৌধুৰী আছে ডাইৰেক্টৰ ইয়াকে বুজাই আছে কি হ'ব নেক্সট শ্বট তোমালোকক যেনেকৈ মই ধেমালি কৰি দিওঁ ধনজিতে কমলা এনেকৈ যে ধেমালি কৰি দিওঁ নহয় এনেকৈ যদি তোমাৰ যিটো ৰিয়েকশ্যন বা এনেকৈ দিলে তুমি যেনেকৈ পাই দিওঁ সেইটো ৰিয়েকশ্যন নাই ন পাহৰি থাকে পাহৰি থাকি যে যিটো হৈ যায় তাৰপিছত যে ৰিয়েকশ্যন কি তাতো নেদেখে কমলা ছোৱালীবিলাক এনেই যদি কিবা সোধা যায় খুব ডায়েটত থকা বুলি কয় আপুনি কেনেকৈ কিনাইছে বুলি ক'লে খুব ডায়েটত থকা বুলি কয় অৰিজিনেল কাহিনীটো এইটো মানে এতিয়া চিপছ খাইছে অৰিজিনেল ডায়েটত আছে মানে এনেই খুব ক'ব ডায়েটত আছো তুমি কি তোমাৰ মানে ৰাজটো কি মানে তুমি যে কিনাই গৈছা বুলি যদি সোধে খুব ডায়েটত আছো বুলি ক'ব তাৰপিছত ডায়েট লিষ্টখন এইবিলাক ডায়েট লিষ্ট ডায়েটিং কৰি আছে এটা মেইন কথাটো হ'ল যিটো অফিচিয়েল ভিডিঅ' সেইটো ইতিমধ্যে ৰিলিজ হৈছে ডেছক্ৰিপশ্যনত মই লিংকটো দি থৈছোঁ আপোনালোকে গৈ এবাৰ গোটেই ভিডিঅ'টো চাওক এইটোতো আছিল বিহাইণ্ড দ্য চিন আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব হাতত বাতিটো লৈ আছে কিন্তু খাব টাইম পোৱা সময় গৈ আছে দৌৰা দৌৰি এয়া শ্বুটিঙত মানে ডাইৰেক্টৰজনৰ কিমান কি টেনচন হৈ থাকে ভাবকচোন গানটো শেষ কৰিব লাগিব এটা দিনত ডাইৰেকশ্যন কৰিব লাগিব বহুত বহুত মানে ইজি নহয় দেই ভাল লাগিছে কিমাননো নাটক কি ডাইলগ সকলোবোৰ উৰি আছে ইফালে এটাও বগৰী নাই ইফালে অমুকত একো নাই ৰিণ্টু চৌধুৰীয়ে শিকে আছে কেনেকৈ নাচিব লাগিব কেনেকৈ চৌধুৰী ক চৌধুৰী আকৌ দেখুৱাই দিয়া আমাৰ ৰাইজৰ বিশেষ দাবী চৌধুৰী
ঠাকুর কুশি গাঁৱত আছো, খুব ধুনীয়া এটি গীতৰ শ্বুটিং চলি আছে। নবাউণ্ডা মোৰ লগত আছে। নবাউণ্ডৰ আগৰ গীতকেইটা আপোনালোকে মোৰ চেনেলৰ যোগেদি দেখিছে, ভোলানাথ, আৰু আজিও চলি আছে ধুনীয়া, একদম ধুনীয়া। সকলোৱে বিৰাট ধুনীয়াকৈ কৰিছে, বিৰাট কষ্ট কৰি কৰিছে। আমাৰ ৰিণ্টুৱে খুব ধুনীয়াকৈ কৰিছে। বাকী এতিয়া ৰাইজে যদি আশীৰ্বাদ দিয়ে আগবাঢ়ি যাম আৰু। গম পাইছে, মানে ধুনীয়া কনচেপ্ট এটা ৰিণ্টুৱে আজি পৰিচালনা কৰি আছে। এইটো কনচেপ্টত নহয়, আমি কনচেপ্টটো নকওঁ বাৰু, মই এনেই এনেই বেলেগ ধৰণে কথা এটা কৈছোঁ। এই কনচেপ্টটোত মোৰ বোধ হয় বিহুত এতিয়ালৈকে হোৱা নাই নেকি? বিহুত চাগে হোৱা নাই, হোৱা মানে মই ডাঠিও কোৱা নাই, কিন্তু 90% মই শুনাত বা মই দেখাত তেনেকুৱা এটা কনচেপ্ট, মানে ইমান প্ৰকাণ্ড এটা কনচেপ্ট লৈ এটা বিহু গানত কৰাটো ৰিণ্টুৰ কাৰণে এটা চেলেঞ্জ হৈছে এটা দিনত। এক্জেক্টলি এটা দিনত, আৰু সি খুব ধুনীয়াকৈ কৰিছে কিন্তু ন কামটো। শ্বুটিং শেষ হওক, ধনজিত কি লৈ আহিছা? চাহ চাহ লৈ আহিছো, গাখীৰ নে লাল? ইয়াতে গাখীৰ চাহ আছে, ইয়াতে ৰঙা চাহ আছে। তুমি মোলৈ চাবা তেলমে লাড্ডু ফুটা, আৰম্ভণি ডাইল সেইটোৱে আছিল ন, তাই মনৰ চকুৰে চাই ৰখি আছে, মনৰ চকুৰে আপোনাক লাষ্টত নেকি আকৌ শেষত মাক ওলাইছে তোমাৰ মা? নমস্কাৰ, এই কইনা পাইছো, আমি নিম আৰু এতিয়া দেই। কি হৈছে? অলপ ভাগৰ লাগিছে মানে, অলপ পিছত মৰিব ৰবা, বেলি ডুব খাইছে। কিবা এটা খেল হ'ব ন কানে দা? এতিয়া খেল এটা হ'ব, ফিনিচিং খেল খেলা হ'ব, মানে খেলা হ'ব, খেলখন হ'ব নাই নহয়, ফালে হাতত কিবা এটা লৈ কোনোবা এটা হয় তাৰফালে নহয় তোমাৰ ফালে মানা নাই নাই। বিয়াৰ খানা কি? খানা কি বিয়াৰ? বিয়াৰ খানা মানে আমি গুৱামুৰিহে ৰাখিছোঁ, টিকেট চিষ্টেম কৰিছোঁ। বিয়াৰ খানাটো পেকেট দি দি পঠাব লাগিব, পেকেট মায়ে ন, কোনো চয়াবিন খোৱাজনী অলপ অলপ ইমান কনফিডেন্স দে। কি হ'ল ইনটো? পেকআপ পেকআপ, এইটো শব্দৰ কাৰণে চবে ৰৈ থাকে, কেতিয়া পেকআপ হ'ব? কনফিডেন্স এয়াই তাত কোৱা নাই, পেকআপ পেকআপ, ৰাইজ পেকআপ, লাইট অফ, হে কাহিনী খাতম, বাই বাই, টাটা, ফিৰ মিলেংগে।